Hello everyone, swagatam janaisu mor anya ta video le aji apnalukor surle loi aisu kejurman bua mati halot simi pator kapur loi aisu bahut dhuniya dhuniya simi pator kapur hoy apnalukor bhal lagile order koribo paibo aji moi eneke video tu arambho korisu gotike sampurna video tu sababoli aha koilu ejo ejo simi pat halodhia aru rongat eneke kam kori thua ase aru kapur tu bahut dhuniya ekhon hol mekhela আৰু এইকেইটা হ'ল সাইডপটিকেইটা এনেকুৱা ধৰণৰ ছটাকৈ দিছে সাইডপটি আৰু সাইডপটিকেইটা বিৰাট ধুনীয়া আপোনালোকে যেতিয়া সাইডপটিকেইটা লগাই কাপোৰযোৰ পিন্ধিব বহুত ভাল লাগিব এয়া চাওক কিমান ধুনীয়া সাইডপটিকেইটা গ্ৰীণত আছে কাপোৰযোৰ সম্পূৰ্ণ গ্ৰীণ হয় আৰু ৰেড আৰু হালধীয়াত কাম কৰি থোৱা আছে এখন চাদৰখন হয় কেবাজোৰো কাপোৰ দেখাম আপোনালোকক গুটেকিজোৰ আপোনালোকে চাই যাব গুটেকিজোৰ কাপোৰ আপোনালোকে চাই যাব বুলি আশা কৰিলোঁ আৰু এইজোৰ হ'ল হালধীয়াত গ্ৰীণ আৰু গুলপীয়াত এনেকৈ কাম কৰি থোৱা আছে কাপোৰযোৰ বহুত ভাল লাগে এইজোৰো সেই একেই চিমিপাত কাপোৰেই হয় আগটো এয়া বিচনী ডিজাইনৰ আছে এইখন হ'ল চাদৰখন আৰু এইজোৰ হ'ল আৰু কাপোৰকেইযোৰ চাইনিং এটা আছে ডলি সূতাৰ কাম কৰি থোৱা আছে আৰু এইযোৰ বাটাৰফ্লাই হয় ফুলটো বিৰাট চাইনিং কৰি থাকে কাপোৰযোৰ বহুত ভাল লাগে ডলি সূতাৰ আছে ফুলবিলাক কাম কৰি থোৱা আৰু চাদৰ মেখেলা আৰু চাইড এইযোৰ কাপোৰো বহুত ধুনীয়া কাপোৰ হয় বাটাৰফ্লাই ডিজাইনত আছে সেইযোৰ কাপোৰ আৰু এইযোৰ চাওকচোন অৰেঞ্জত আছে এইযোৰ বহুত ধুনীয়া হয় কাপোৰযোৰ এইকেইটা হ'ল চাইডপটিকেইটা ছটাকৈ দিছে চাইডপটি অৰেঞ্জ কালাৰত পৰিব কাপোৰযোৰ আৰু এইখন হ'ব চাদৰখন চাদৰখন এনেকুৱা ডিজাইনৰ এখন চাদৰখন আৰু গোটেই বডিটোত এনেকৈ এটা এটাকৈ ফুল বাছি থোৱা আছে হালধীয়া আৰু ব্লেক আৰু গ্ৰীণত আছে গোটেই কাপোৰযোৰ এইখন হ'ল চাদৰখন বহুত ধুনীয়া কাপোৰযোৰ যেতিয়া আপোনালোকে চিলাই পিন্ধিব তেতিয়া বহুত ভাল লাগিব চাদৰ মেখেলা আৰু সেয়া চাইডপটি হয় আৰু এইযোৰ হ'ব হোৱাইটত কাপোৰযোৰ এইযোৰ বিচনী ডিজাইনে আছে এয়া হালধীয়া আৰু ক'লা ৰঙা তেনেকৈ কাম কৰি থোৱা আছে যিসকলে বগা কাপোৰ লাগে চিমিপাটৰ তেওঁলোকে অৰ্ডাৰ কৰিব পাৰিব এইযোৰ এইখন হ'ল চাদৰখন কাপোৰযোৰ বহুতেই ভাল বহুতেই ধুনীয়া আৰু এয়া চাওক গোটেই বডিটোত এনেদৰে এটা এটা গোটা এনেকৈ দুটা দুটাকৈ গোটা বাছি থোৱা আছে এইখন হ'ল চাদৰখন বহুত ধুনীয়া হয় কাপোৰযোৰ আচলতে এই কাপোৰকেইযোৰ মই এনেকৈ দেখুওৱাৰ এটা কাৰণ আছে মই যলৈ গৈছিলোঁ নহয় তাত মানে এনেকৈ বহুত ধুনীয়া ধুনীয়া বোৱা কাপোৰ কেইযোৰমান দেখিলোঁ সেইকাৰণে আপোনালোককো দেখুৱালোঁ আৰু এইযোৰ এযোৰ অৰেঞ্জতে হয় এইখন হ'ব চাদৰখন বহুত ধুনীয়া হয় কাপোৰযোৰ বাৰে বাৰে কৈছোঁ কোনো মানে আপোনালোকে নাভাবিব যে কাপোৰযোৰ বেয়া হ'ব নেকি অলপো বেয়া নহয় এয়া চাওক বডিটোত এনেকৈ হালধীয়া আৰু গ্ৰীণতে এনেকৈ কাম কৰি থোৱা আছে চিমিপাত হয় কাপোৰযোৰ আকৌ কৈছোঁ গোটেইকেইযোৰ কাপোৰে চিমিপাত হয় সেইখন আৰু এই গোটেইকে কাপোৰকেইযোৰ মানে মই যিকেইযোৰ কাপোৰ আপোনালোকক দেখুৱাই আছোঁ এই গোটেইকেইযোৰ কাপোৰৰ দাম একেটাই হয় আপোনালোকে আৰু যিকেইযোৰ কাপোৰ দেখুৱাই আছোঁ এই গোটেইকেইযোৰ প্ৰত্যেকৰে এটা এটা পিচেই আছে অৰেঞ্জত দুটা পিচ আছে বাকীকেইযোৰ কাপোৰ কিন্তু এটা এটা পিচেই আছে আৰু এযোৰ দেখাইছোঁ এযোৰ পেৰট কালাৰত হ'ব এযোৰ বাৰু চিমিপাত নহয় এযোৰ বোৱাৰে হয় কাপোৰ এযোৰ দামটো অলপ কমেই হ'ব এযোৰ পেৰটত পৰিব আৰু গোটেইকেইযোৰ কাপোৰেই মাটিশালৰ কাপোৰ হয় একদম মাটিশালত বোৱা মানে মই য'ত গৈ পেলাই এইটো ভিডিঅ' কৰিছিলোঁ তেওঁৰ পৰা মই মাজে মাজে এনেকৈ বোৱা কাপোৰ আনো কিছুমান ময়ো ববলৈ দিওঁ আৰু তেওঁ বৈ থৈছিলে সেইটো কাৰণে আপোনালোককো দেখুৱালোঁ যদি আপোনালোকৰ ইচ্ছা হয় মোক কণ্টেক্ট কৰিব পাৰিব আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম কিমান দাম কি কথা এতিয়া বাৰু মই নকওঁ আৰু এইযোৰ মিচিং কাপোৰ মিচিংসকলে পিন্ধে এযোৰ কাপোৰ মোৰ মানে ভাল লাগিলে বহুত কাপোৰযোৰ সেইটো কাৰণে ময়ো ভিডিঅ' কৰি দিলোঁ কাপোৰযোৰ গোটেইযোৰ বোৱা কাপোৰ হয় মিচিংসকলে পিন্ধা এতিয়া আমাৰ অসমীয়া মানুহবিলাকেও কিছুমানে পিন্ধিবলৈ লৈছে বাৰু কাপোৰযোৰ বহুত ভাল লাগিলে এনেকৈ ঘৰ ঘৰ পতাকৈ এনেকৈ কাম কৰি থোৱা আছে ৰঙা বগা আৰু সেউজীয়াত কাপোৰযোৰ ভাল লাগিলে বহুত মৰম লগা কাপোৰ হয় গৰমত পিন্ধিবলৈ এতিয়া খুবেই কমফৰ্টেবল কাপোৰ হয় আৰু ছাইডৰ এই পটিটো বোৱাই হয় ফিক্স বৈ থোৱা আছে সেউজীয়াত হ'ব পটিটো আৰু সেইকাৰণে ভাল লাগিলে মই দেখুৱাই দিলোঁ আৰু আপোনালোককো যদি ভাল লাগিছে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব আৰু মোৰ মাতত চাগে ধৰিব পাৰিছেই মোৰ গাটো ইমান ভাল নহয় সেইটো কাৰণে ভিডিঅ'টো এনেদৰেই আগবঢ়ালোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে